ৰাইজ মোৰ ভাগৰ বিহু আগতীয়াকৈ লাগিল দেই তাৰমানে মোৰ ভাগৰ অৱস্থা কাঢ়িল কিহৰ কাৰণে কাহিল কৈছোঁ ৰক তাৰমানে মোৰ ভাগৰ খাই খোৱা দাদ এটা আছিল দেই অ মনে মনে থাকচোন অ মনে মনে থাক এনেই মাত নাই সিহঁত দুজনী কথাই শেষ নহয় আৰু ইমানে ক'লোঁ আপোনালোকক মই তাৰপিছত সেই খাই খোৱা দাঁতটো তাৰমানে পোকে খোৱা দাঁতটো এতিয়া ইনফেকশ্যন হৈ গ'ল নহয় তাৰমানে আলুটো ফুলি গৈছে আলুটো ফুলি তাত পুচ জমা হৈ গৈছে টেবলেট খালোঁ বিষৰ আলু তাৰপিছত বিষৰ টেবলেটটো খোৱাৰ পিছত পুচ জমা হৈ গ'ল সেই পুচখিনি তাৰমানে যেতিয়ালৈকে আলুটো তাৰমানে ভাল নহয় তেতিয়ালৈকে তাৰমানে মোৰ ভাগৰ দাঁতটো সৰাব নোৱাৰে আৰু কি হয় গম পাইনে এই দাঁতটোলৈকে মোৰ ভাগৰ থকালৈকে তেতিয়ালৈকে থকালৈকে ন পোচ হৈ থাকিব কৈছে ডক্টৰে পিছে মোক কৈছে টেবলেট দিছে এয়া খাবা এয়া খাই লৈ শেষ হ'লে তাৰ মোৰ ওচৰত আহিবা আহি পেলাই দাঁতটো শৰাই ল'বা নহ'লে তোমাৰ পোচ জমা হৈয়ে থাকিব হৈয়ে থাকিব যদি মই কৈছোঁ ইমান কষ্ট পাইছোঁ বোলো শৰাই দিয়ক বোলে হেনো পোচখিনি থাকিলে কি কৈছে পোচখিনি যদি থকি থাকে ন তেতিয়া মোৰ বিষত যিহেতু আলুক বেজি দিয়ে ন বিষৰ দাঁতটো মাৰি লয় সেই বেজিটোৱে হেনো কামত নিদিব মোৰ বোলো ভাল ঘটনা আহিল আৰু এটা দিন অপেক্ষা কাৰণ মই কাইলৈ দাঁতটো সৰাম আৰু দাঁতটো শৰাই লৈ পেলাই কেনেকুৱা কি আৰু আপোনালোকেতো জানেই যিসকলে দাঁত সৰাইছে আৰু দাঁতত কিমান কষ্ট কৰ দাঁতৰ বিষত মোৰ জ্বৰো উঠি গৈছে মোৰ অৱস্থাটো দেখিছেনে বাৰু কেনেকুৱা হৈ গ'ল এইকেইদিনতে তৎক্ষণাতে লোকে কি লওঁ কি নলওঁ বিহু ভাবোঁতে তত নাই এতিয়া মই মই এজনী যি দেহাটো কথা ভাবোঁতে তত নাই আৰু মোৰ সঁচা কথা ক'বলৈ গ'লে বিৰাটেই দুখ লাগিছে মোৰ দাঁতকেইটা লৈ বিশেষকৈ এই দাঁতটো লৈ আৰু এটা আছে যেনিবা এইখিনি খাই খোৱা সেইটো কি কয় আজিকালি লিজ কৰিব কিবা কৰিব পাৰি যে তেনেকুৱা কৰিম আৰু মুখতে নাহে আৰু একদম এইবলকে ধৰি গৈছে চকুটো দেখিছে নহয় অঁ কি ক'ম মোৰ ৰাইজ সিমান বেমাৰ তাৰমানে এবাৰ দাঁতত পালেগৈ আৰু খাই খোৱা পোকে খোৱা দাঁত থাকিলে বৰ সমস্যা দেই আপোনালোকৰ যদি পূৰা বেয়া পৰ্যায়লৈ নোযোৱা আগতে হেৰি কৰক তাৰমানে মোৰ ভাগৰ মই তাৰমানে দাঁতটো সৰাবলৈ এলাহ কৰি আছোঁ মোৰ ভাগৰ আগতে দাঁতটো এফাল সৰিলেই তেতিয়া যদি মই শৰাই দিয়াহেঁতেন নিজে ঘৰতে শৰাই ল'ব তেতিয়া যদি শৰাই দিয়াহেঁতেন আজি মোৰ ইমানখিনি কষ্ট ভুগিবলগীয়া নহ'ল ময়ো শৰাই দিয়া নাই কাৰণ মই বিচৰা নাছিলোঁ মোৰ ভাগৰ দাঁত এটা কমি যোৱাটো ভাল নালাগে ন কিন্তু একো ফৰক নপৰে একেবাৰে শেষৰ দাঁতটোত যে সেইকাৰণে আপোনালোকক মনৰ কথাবোৰ ক'লেহে দেখোন ভাল লাগে ভালেই হওক বেয়াই হওক আপোনালোকে কি ভাবে সেইবোৰ নাজানো পিছা কোচা নকৰোঁ কৈ দিওঁ মুঠতে আপোনালোকৰ কিবা এটা উপকাৰ হওক বুলি তাৰমানে মোৰ নিচিনা পৰ্যায়লৈ নাযাব আৰু এটা কথা নহয় খাই খোৱা দাঁত যদি এফাল সৰে লগালগ তেতিয়াই শৰাই ল'ব কাৰণ সেইটো দাঁত কাম নাইকিয়া হৈছে লাহে লাহে দাঁতটো কোলা পৰি গ'লেতো আৰু কাম নাইকিয়া মোৰ ভাগৰ কোলা পৰি গৈছে আৰুনো কি ক'ম আপোনালোকক আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ ভাল পালে লাইক ছাবস্ক্ৰাইব কৰি পাওঁ বেমাৰী দেহাটো ভিডিঅ' বনাইছোঁ আপোনালোকৰ বাবে